মৰমৰ ছাত্ৰ-ছাত্ৰীসকল এই ভিডিঅটোৰ যোগেদি উচ্চতৰ মাধ্যমিক দ্বিতীয় বৰ্ষৰ ইংলিছৰ প্ৰিফাইনেল এক্সামিনেশ্যনৰ বাবে সিলেবাস কি ধৰণে প্ৰস্তুত কৰা হৈছে সেই সম্পৰ্কে ক'বলৈ লোৱা হৈছে ইংৰাজী বিষয়ৰ সিলেবাসত প্ৰথমে থাকিব ছেকশ্যন এ ৰিডিং আনচিন পেজেছ তাত থকা এণ্টায়াৰ চিলেবাছেই থাকিব গোটেই চিলেবাছ থাকিব তাৰ পৰা 10 মাৰ্কছ আহিব ছেকশ্যন বিত এডভান্স ৰাইটিং স্কিলৰ ওপৰত থাকিব এণ্টায়াৰ চিলেবাছ তাৰ পৰা আহিব 25 মাৰ্কছ আৰু ছেকশ্যন চিত গ্ৰামাৰ আহিব গ্ৰামাৰো চিলেবাছত যেনেধৰণে আছে গোটেইখিনিয়ে থাকিব এইখিনিৰ পৰা 20 মাৰ্কছ আহিব তাৰপিছত ছেকশ্যন ডিত ফ্লেমিংগো নামৰ যিখন তোমালোকৰ কিতাপ আছে সেই কিতাপখনৰ পৰা আহিব প্ৰোজ ছেকশ্যনৰ পৰা দ্য লাষ্ট লেচন আহিব মেমৰিজ অৱ ছোটা চাহেব তাৰ পৰা আহিব আৰু ইণ্ডিগো এইকেইটা পাঠৰ পৰা তোমালোকৰ কুৱেশ্যন আহিব পয়েট্ৰি ছেকশ্যন মানে কবিতাৰ পৰা আহিব মাই মাডাৰ এট 66 এণ্ড কিপিং কোৱাইট এইখিনি আহিব ফ্লেমিংগো নামৰ কিতাপখনৰ পৰা বাকীখিনি টেষ্ট পৰীক্ষাৰ এক্সামিনেশ্যনত নাহে টেক্সটবুক ভিষ্টাছ সেইখনৰ পৰা আহিব দ্য টাইগাৰ কিং এণ্ড মেমৰিজ অৱ চাইল্ডহুড এই দুটা পাঠৰে প্ৰশ্ন আহিব আৰু এই দুটা পাঠ মিলি 15 মাৰ্কছ অৰ্থাৎ ফ্লেমিংগো কিতাপখনৰ পৰা 30 মাৰ্কছ আৰু ভিষ্টাছৰ পৰা 15 মাৰ্কছ এনেকৈ প্ৰিফাইনেল মানে টেষ্ট এক্সামিনেশ্যনৰ চিলেবাছখন প্ৰস্তুত কৰা হৈছে আশা কৰিছোঁ ভিডিঅ'টোৰ যোগেদি তোমালোকে আটাইখিনি চিলেবাছ সম্পূৰ্ণৰূপে বুজি পাবলৈ সক্ষম হৈছা ভিডিঅ'টি লাইক কৰিবা কমেণ্ট কৰিবা আৰু বন্ধু বান্ধৱীৰ লগত শ্বেয়াৰ কৰিবা আজিৰ ভিডিঅ'টো ইমানতে সামৰিছোঁ ধন্যবাদ